নমস্কার, মই মালবিকাই মোৰ চেনেল মালবিকা কৃষ্ণলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি যিহেতু মই লাই শাকৰ পকৰি বনাবলৈ লৈছোঁ, সেইবাবে মই প্ৰথমে কোমলীয়া লাই কেইডালমান আনি এনেধৰণে মিহি মিহিকৈ কাটি লৈছোঁ। এতিয়া যিহেতু লাই শাকৰ বতৰ, সেইবাবে এই কোমলীয়া হৈ থকাৰ অৱস্থাতে আমি পকৰি খাব পাৰোঁ। বুঢ়া হ'লে অকণমান খাবলৈ টিটিকিটিকি ভাব আহে, সেইবাবে কোমলীয়া হৈ থাকোঁতেই আমি লাই শাকৰ এনেকৈ ধৰণে পকৰি বনাই খাব পাৰোঁ। যিসকলে আজিলৈকে লাই শাকৰ পকৰি বনাই খাই চোৱা নাই, তেনেহ'লে কোমলীয়া হৈ থাকোঁতে এবাৰ লাই শাকৰ পকৰি বনাই খাই চাব পাৰে। এতিয়া মই ইয়াতে বেচন দিছোঁ। অকণমান বেকিং পাউডাৰ, হালধি গুড়ি, প্ৰয়োজন অনুসাৰে নিমখ আৰু অকণমান জিৰা গুড়ি, ধনিয়া গুড়ি আৰু ৰেড চিলি পাউডাৰ, এই আটাইখিনি মই ভালধৰণে মিলাই লৈছোঁ। আৰু এতিয়া মই ইয়াতে কম কমকৈ পানী দি পেষ্টটো মিলাই ল'লোঁ। কেৰাহীখন গৰম হোৱাত মই ইয়াতে ৰিফাইন অইল দিলোঁ আৰু এতিয়া মই চামুচেৰে এনেধৰণে দি যাম। এতিয়া যিহেতু লাই শাকৰ বতৰ, সেইকাৰণে কি হয় মাজে মাজে এনেধৰণে লাই শাকৰ পকৰিও খাই ভাল লাগে, সেইকাৰণে মই এনেকৈ বনালোঁ। পকৰিবিলাক প্ৰায় হৈয়ে গৈছে। পকৰিখিনি আমাৰ হৈ গৈছে, সেইবাবে মই কেৰাহীৰ পৰা এনেকৈ নমাই লৈছোঁ। এতিয়া চাহ খাবৰ বাবে আমাৰ এই লাই শাকৰ পকৰি ৰেডি হৈ গৈছে। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। ধন্যবাদ।